ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওকে জয় জয়তে জনাইছোঁ শত সহস্য প্ৰণাম। নমস্কাৰ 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 ৰাইজ, স্বাগতম জনাইছোঁ পুনৰবাৰ আপোনালোকক অৰুণাচল জে পি ব্লকলৈ। উমাংচ যাত্ৰাৰ আৰু এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। বাকী আমি এতিয়া সকলো ৰেডি হৈছোঁ নামঘৰলৈ যাবৰ বাবে, জাতীয় সাজপাৰ পৰিধান কৰিছোঁ যিহেতু আজি দক্ষযজ্ঞ নাটভাগ আদৰিবৰ বাবে। উমাংচু নেপকো কলনী সকলো ৰাইজ নামঘৰত ৰৈ আছে, গতিকে আমি জাতীয় সাজপাৰ পৰিধান কৰি সকলোতে ওলাইছোঁ নামঘৰলৈ। বলক ৰাইজ, গৈ থাকোঁ আমি নামঘৰলৈ সকলোতে। ৰাইজ, আপোনালোকক আদৰণি পৰ্বটো দেখুৱাব নোৱাৰিলোঁ যিহেতু মই তাল বজাই আছিলোঁ। আজি এইভাগ নামঘৰতে আমাৰ ভাওনাভাগী হ'ব, দুই এজন দৰ্শক আহিছে, ফালে মণিকূটত নাম গাই আছে, নামঘৰীয়া আভাৱ জনায়। আমি ব'লক গৈ থাকোঁ সকলোতে মেকআপৰ ৰুমলৈ। এইফালে আমাৰ শিৱৰ মেকআপ চলি আছে, ব্ৰহ্মা মেকআপ চলি আছে, এইজন চৰপ্ৰাইজ আমাৰ ডি কে, ডি কেলৈ চৰপ্ৰাইজ, ডি কে পূৰা ব্যস্ত প্ৰৱেশত, ডি কে মুঠতে প্ৰৱেশ মাৰিয়ে আছে, মাৰি আছে, মাৰি আছে। বাকী ৰাইজ, এয়া বিষ্ণু ৰেডি হৈ গ'ল, ৰেডি মানে মেকআপ হৈ গ'ল আৰু, ড্ৰেছ পিন্ধিব এতিয়া। বাকী চাই থাকক আৰু ৰাইজ, বাকী ৰাইজ দুই এজনকৈ মেকআপ ড্ৰেছ হৈছেগৈ আৰু। এইফালে আমাৰ নন্দী নহয় ভিংগী, ভিংগী নন্দী মই গাইছোঁ, ভিংগী ৰেডি। এইফালে আমাৰ দক্ষৰ মেকআপ চলি আছে। এইফালে ৰাইজ এজন কোন, ডি কে ৰাইজ, ডি কে অলপ আগতে যে প্ৰৱেশ মাৰি আছিলে, ডি কে, ডি কে আমাৰ গায়ন বায়ন ৰেডি, কৃষ্ণ ধন্যবাদ। বাকী আমাৰ মহাদেৱ ৰেডি হৈ গ'ল, মহাদেৱ বহি আছে, কৃষ্ণ, বাকী আমাৰ প্ৰজাপতি ব্ৰহ্মা, বাকী এয়া বিষ্ণু বৃন্দাবনত ঘূৰি ফুৰিছে, ব্ৰহ্মা বিষ্ণু মহেশ্বৰ ৰেডি, বাকী আমাৰ এয়া ইন্দ্ৰ আমাৰ মেকআপৰ কাৰণে ৰৈ আছে, বাকী আমাৰ গুৰুদেৱ আছে, সুদূৰ যোৰহাটৰ পৰা আহিছে আমাৰ সুদক্ষ অভিনেতা আমাৰ প্ৰদুমদা, যোৰহাট কলাখোৱাৰ পৰা আহি আজি উমৰাংচু নেপকো কলনীত ড্ৰেছ মেকআপৰ আমাক যোগান ধৰিছেহি ইমান দূৰ বাট কৰি বাট। অশেষ ধন্যবাদ থাকিলে আমাৰ খাৰেঙৰ তৰফৰ পৰা। ভৱিষ্যতে অনাগত দিনত নিশ্চয় আমি আকৌ লগ পাম, নিশ্চয় লগ পাম, পাবই লাগিব। বাকী সূত্ৰ সূত্ৰধাৰী আমাৰ ৰেডি হৈ গ'ল, বাকী চাই চাই থাকিব আৰু। অলপ নাই সকলো ৰেডি হৈ গৈছে আৰু, এইফালে গায়ন বায়নো আৰম্ভ কৰিছে, অলপ ভাওনাকে চাই থাকোঁ আৰু নামঘৰতে বহি বহি। বলক ৰাইজ, Oh,
لا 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 لا